আছো ঘৰত গাইছ আৰু আজি ভিডিঅ' এটা ব্লগ ভিডিঅ' লৈছোঁ। আজি মানে আমি মানে যাইছোঁ মানে আজি আপোনালোকক সৰ্থেবাৰী টাউনখন দেখাম বুলি ভাবিছোঁ। আপোনালোকে সকলো কেৱল ভিডিঅ'টো চাই দেখিব, ছাবস্ক্ৰাইবটো কৰি দিব আৰু লাইক চেক কৰি দিব ভিডিঅ'ত। আৰু ব'লক আজি দেৰি নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আমি সৰ্থেবাৰী টাউনখন চাই আহোঁ নাকি ব'লক। আৰু গাইছ এইখিনি মানে পুৰণ বজাৰ আৰু ইয়াত মানে চাইকেলত মানে পাম দিব আছিল, পামটো দি ল'লোঁ আৰু এতিয়া আমি যাই আছোঁ চাইকেলেদি মানে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম মানে এনেকৈ। আৰু এইখিনিয়ে পুৰণ বজাৰৰ এই ৰাস্তাটো দি গ'লে অলপ সবাৰ খোলা পাৰিম যিটো ধবা হয় তাত। আৰু ইয়াত মানে দোকান চোকান আছে অলপমান, এতিয়া খোলা নাই বাৰু। আমি দুটামান বাজিছে, এতিয়া দুটামানত আহিছোঁ দুপৰীয়া। আৰু এতিয়া আপোনালোকক পূৰা ধুনীয়াকৈ দেখাইছোঁ, যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰিম। আৰু এইখন দলং গাইছ, দলং আৰু এই গাড়ী যি যাইছে সেইবালে অলপমান গেলি বাছ ষ্টেণ্ড পায়। আৰু দলংখন কি ধুনীয়া কৰিছে চাওক, মজা। আৰু এইখিনিয়ে পুৰণ বজাৰ আৰু এই দলংখন মানে স্বাধীনতা দিৱসৰ কাৰণে ৰং দিছিল চাওক। দলংখন ধুনীয়া দেখাইছে। আৰু এইটো মানে নদী এনে নাকি পাইছোঁ আৰু ভকি গাছ। আৰু যে সেইটো বিল্ডিং দেখিছে সেইটো মানে বেংক গাইছ, বেংক। আৰু সেইটো জগন্নাথ মন্দিৰ এই ইয়াৰে পৰাই দেখা পায় দলঙৰ পৰা ধুনীয়াকৈ। আৰু গাইছ আমি এতিয়া আহিছোঁ মানে আৰু এতিয়া তালিব পাইছোঁ গাইছ। আৰু এতিয়া আমি যাইছোঁ আৰু এইটো তেল দিব যাওঁ, এইটোৱে সৰু সৰু বগি থকাটো তেল দিব, এইটো ভালকৈ দেখাব পৰা নাই চাইকেল চলি আছোঁ না এখন দি আৰু এখন দৌৰিছোঁ সেইকাৰণে। আৰু ইয়াৰ চব কাম যাইছোঁ আৰু পূৰা মজা ৰাস্তা গৈছে, হাউলি হাউলি নহয় দিয়কচোন একদম আৰু তুই পৌৰ হ'বা, সৰ্থেবাৰী পৌৰ হ'বা। আৰু এইবিলাক দোকান দলঙৰ পৰা ধুনীয়াকৈ দেখা পায়, এইবিলাক এইবিলাক ফল মূল দোকান আছে আৰু। আৰু আপোনালোকতো এইখিনি দেখিছে আৰু দলঙৰ পৰা আৰু একবাৰ দেখি দিছোঁ আপোনালোকক বজাৰখন ক'ত বহি দেখিছোঁ ৰ'ব, সৰ্থেবাৰী বজাৰখন সেইখিনিখিনি আৰু আপোনালোক দেখিছোঁ ৰ'ব ভালকৈ এইখিনিখিনি দিছে। আৰু এটা চব চাই যাওক আপোনালোকে,
जो है वो समा है तुम रह सकी तो स्कूल लिखी ना শঙ্কর দেব ফিগু নিকেতন ইয়া লিখছি ইফালে যাবা বাড়ি কিবা গেছি ইফালে তে কিবা হচ্ছে ও গাইস লাগলা হাই গাইস আজির ভিডিওটো এখনি তো সামৰিছো যদি ভিডিওটো চাই ভাল পালা লাইক আর সাবস্ক্রাইব তো করে দিব একদম না পারিব আর কমেন্ট এটা করে দিব আর নেক্সট এটা ব্লগত লগ পাইছো ব্লগ আইব দিন মনে মনে ব্লগ দিছো আর নাকি দে আর